নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু নতুনকৈ আপোনালোকৰ 9000টা পুলিচৰ চাকৰি খালী হৈছে, আৰু এই পুলিচৰ চাকৰিবিলাকত আপোনালোকৰ ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব অসমৰ কেণ্ডিডেটসকলে। তো এই 9000টা পুলিচৰ পদ ক'ৰ পৰা আহিছে, কেতিয়া এপ্লাই চলিব আৰু সকলোখিনি ইয়াৰ লগত থকা ইনফৰ্মেশ্যন আপোনালোকক জনাই দিয়া হ'ব। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো ৰেলৱে ফালৰ পৰা আহিছে এইটো ভেকেঞ্চিটো। ৰেলৱে যিজন আপোনালোকৰ মিনিষ্টাৰ হয় পীয়ূষ গোৱেল ডাঙৰীয়াই উল্লেখ কৰিছে, যোৱাকালি উল্লেখ কৰিছে যে যিটো ৰেলৱে ওলাব পোষ্টখিনি, আৰু পোষ্টখিনি হৈছে টোটেল 9000টা ভেকেঞ্চি ওলাব। তাৰে ভিতৰত কনিষ্টেবল আৰু চাব ইনস্পেক্টৰ তথা এছ আই ওলাব। তো এতিয়া আপোনালোকৰ যোনখিনি ল'ৰা ছোৱালী আছে সকলোৱে এপ্লাই কৰিব পাৰিব। কিন্তু তেওঁ উল্লেখ কৰিছে যে এইবাৰ যিখিনি ছোৱালী আছে তথা মহিলা 50% দিব। তো আপোনালোকৰ ছোৱালীসকলৰ কাৰণে ভাল খবৰ, আধাখিনি পোষ্ট ছোৱালী এপ্লাই কৰিব পাৰিব তথা ছোৱালীয়ে পাব পোষ্টিং। তো এইখিনিতে আহিলে 9000 যিটো ভেকেঞ্চি ওলাই আছে, অফিচিয়েলি এতিয়ালৈকে কোৱালিফিকেশ্যনটো দিয়া নাই। কিন্তু আপোনালোকে পূৰ্বৰ নিয়ম অনুসৰি চাবলৈ গ'লে যোনখিনি কনষ্টেবল থাকে সেইখিনি আপোনালোকে প্ৰায় মেট্ৰিক পাছৰ পৰা এপ্লাই কৰিব পাৰিব। আৰু যোনখিনি এছ আই পদ আছে, আপোনালোকে যদি গ্ৰেজুৱেট পাছ কৰিছে তেতিয়া এপ্লাই কৰিব পাৰিব। কোনো ধৰণৰ এক্সট্ৰা কোৱালিফিকেশ্যন নালাগে, জাষ্ট আপোনালোকৰ মেট্ৰিক পাছ আৰু গ্ৰেজুৱেট থকাখিনি গ্ৰেজুৱেটত এপ্লাই কৰিব পাৰিব। আৰু বয়সটো চাবলৈ গ'লে আপোনালোকৰ এছ টি এছ সিসকলে প্ৰায় 37 বছৰলৈকে ইলেক্সিবল পাব, আৰু যোনখিনি জেনেৰেল আছে তেওঁলোকে 33 এজলৈকে পূৰ্বৰ নিয়ম অনুসৰি দিয়ে। ঠিক আছে, তো সেইটোৱে আছিলে। আৰু এতিয়া আহিলে আপোনালোকৰ এপ্লিকেশ্যন ফিজটো ক'বলৈ গ'লে ৰেলৱেটো আপোনালোকে নিশ্চয় জানে 500 টকা লয় আৰু পিছত ঘূৰাই দিয়ে ৰিফাণ্ডটো, ক'বলৈ গ'লে 100 টকাই হয়। আৰু বাকী যোনখিনি এছ টি এছ থাকে তেওঁলোকৰ 250 টকা লয় আৰু পিছত ঘূৰাই দিয়ে। ঠিক আছে, এই এতিয়া মেইন কথাটো হ'ল আপোনালোকৰ পোষ্টখিনি কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব। তো তেওঁ উল্লেখ কৰিছে যে পোষ্টখিনি অতি কম দিনৰ ভিতৰতে পাব্লিছ কৰিব, যিখিনি এপ্লাই কৰাৰ লিংক হয় আৰু যিটো আপোনালোকৰ ন'টিফিকেশ্যনৰ এডভাৰ্টাইজমেণ্ট, সেইখিনি অতি কম সময়ৰ ভিতৰতে আপোনালোকে পাব্লিছ কৰিব, এপ্লাই কৰিবৰ কাৰণে সুবিধা দিব। তো আপোনালোকে যেতিয়াই যিখিনি ন'টিফিকেশ্যন আহে এপ্লাই কৰাৰ সুবিধা হয় আপোনালোকক মই দি দিম। তো আপোনালোকে ৰেডি হৈ থাকিব পাৰিব এপ্লাই কৰিবৰ কাৰণে। আৰু এইটো উল্লেখ কৰিছে পীয়ূষ গোৱেল ডাঙৰীয়ে, পীয়ূষ গোৱেল। তো আপোনালোকে যদি যোনখিনি সৰ্বভাৰতীয় ষ্টেটত চলা পেপাৰবিলাক চাইছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় গম পাইছে হিন্দুস্তান, আছাম ট্ৰিবিউন এইবিলাকতো দিছে, আপোনাৰ যোনখিনি ভাৰতত চলা নিউজ আছে সেইখিনি দিছে নিউজ পেপাৰ। আপোনালোকে হিন্দুস্তান টাইমছখন চালেও গম পাব, আৰু তেওঁ নিজেও উল্লেখ কৰিছে এইখিনি কালিও দিছে নিউজত। তো এইখিনি আছিলে ইনফৰ্মেশ্যনটো, আপোনালোকে অতি সোনকালে 9000 পদত এপ্লাই কৰিব পাৰিব। সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক যেতিয়া এডভাৰ্টাইজমেণ্টটো পাব্লিক হয় আপোনালোকক জনাই দিম। তো এইখিনি আছিলে ইনফৰ্মেশ্যনটো। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, আৰু আপোনালোকক মই এটা অফিচিয়েল ৱেবছাইটৰ লিংক মই আপোনালোকৰ ৱেবছাইটৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে সেই ৱেবছাইটটো ভিজিট কৰি হোম পেজত যিকোনো ধৰণৰ জব আপডেটবোৰ চাব পাৰিব। গতিকে আপোনালোকে ৱেবছাইটটো ভিজিট কৰিব আৰু চাই লওক কি কি এতিয়া বৰ্তমান অসমত জব আপডেট চলি আছে। ঠিক আছে, তো এইখিনি আছিলে ইনফৰ্মেশ্যনটো, এতিয়ালৈ ইমানেই, ধন্যবাদ।